বন্ধুসকল আপোনালোকে চাই আছে নগা ডিজিটেল ইউটিউব চেনেল লকডাউনৰ সময়ছোৱাত অসমবাহীৰ বাবে ওলাই আহিছে কেইবাটাও ভাল খবৰ চাকৰিয়ালসকলৰ বাবে কৃষকসকলৰ বাবে আৰু যদি ৰেচন কাৰ্ড নথকা পৰিয়ালসকলৰ বাবে ওলাই আহিছে ভাল খবৰ লগতে আৰু আলোচনা কৰিম অসমত স্কুল কলেজবোৰ কেতিয়া খুলিব আৰু যদি আপোনাৰ গাড়ী মটৰ আছে তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিব ভিডিঅ'টো ভাল পালে কৰি দিব লাইক আৰু চেনেলখনত নতুন হ'লে চেনেলখন ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো বজাই দিব বন্ধুকল আজিৰ প্রথম খবৰটোৱে হ'ল আগতে কিন্তু ৰেচন কাৰ্ড নথকা পৰিয়ালসকলৰ বাবে এক হাজাৰকৈ টকা দিয়া হৈছিলে কিন্তু বৰ্তমান সময়ত কোৱা হৈছে ৰেচন কাৰ্ড নথকা দৰিদ্ৰ পৰিয়ালসমূহৰ প্ৰতিগৰাকী সদস্যক প্রতিমাহে পাঁচ কেজিকৈ চাউলৰ যোগান ধৰিব ৰাজ্য চৰকাৰে ভাইৰাছৰ সংক্ৰমণৰ পৰিপ্ৰেক্ষিত ৰাষ্ট্ৰজুৰি ঘোষণা কৰা লকডাউনৰ সময়ছোৱাত ৰাজ্যৰ এজনো দৰিদ্ৰ লোকক যাতে অনাহাৰে থাকিবলগীয়া নহয় সেই দিশৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনৰ ৰেচন কাৰ্ড নথকা অথচ আৰ্থিকভাৱে দুৰ্বল প্ৰতিটো পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ বিপৰীতে প্ৰতিমাহে পাঁচ কেজিকৈ চাউলৰ যোগান ধৰাৰ সিদ্ধান্ত কৰিছে আজি ক'ভিড নাইণ্টিনৰ সংক্ৰমণ প্ৰতিৰোধৰ বাবে কামৰূপ জিলা প্ৰশাসনে গ্ৰহণ কৰা ব্যৱস্থাৰ ভোজ ল'বলৈ গৈ মুখ্যমন্ত্ৰী সোণোৱালে এইদৰে কয় বন্ধুসকল দ্বিতীয় খবৰটো ওলাই আহিছে বৰপেটাত কৃষিমন্ত্ৰী অতুল বৰা এক দশমিক চাৰি লাখ কৃষকৰ বাবে বিনামূলীয়াকৈ যোগান ধৰিব বীজ হয় বন্ধুসকল আপোনালোকে ঠিকেই শুনিবলৈ পাইছে যদি আপুনি এজন কৃষক হয় তেন্তে আপুনিও এইটো ক'লে কৃষিমন্ত্ৰী অতুল বৰাই কৃষিমন্ত্ৰী অতুল বৰাই কৈছে এক দশমিক চাৰি লাখ কৃষকৰ বাবে বিনামূলীয়াকৈ যোগান ধৰিব বীজ বন্ধুসকল তৃতীয় খবৰটো হ'ল লকডাউনৰ মাজতে চাকৰিসকলৰ কাৰণে সুখবৰ চাকৰি কৰ্তন ৰোধক লৈ শীঘ্ৰেই কেন্দ্ৰৰ ডাঙৰ পদক্ষেপ আৰ্থিক ক্ষতিৰ কাৰণে বিভিন্ন কোম্পানীয়ে কৰ্মচাৰী ছাটাই কৰাৰ পূৰ্ণাংগমান অৰ্থনীতিসকলৰ চাকৰি ৰক্ষা কৰিবলৈ ডাঙৰ সিদ্ধান্ত লোৱাৰ দিশ বিত্ত মন্ত্ৰালয় চাক চিন্তা কৰি ডাঙৰ সিদ্ধান্ত লোৱাৰ চিন্তা কৰিছে কেন্দ্ৰই কৰোণা ভাইৰাছৰ কাৰণে এক মাহৰো অধিক সময় দেহত চলিছে লকডাউন আৰু অৰ্থনীতি লকডাউনৰ কাৰণে প্ৰায় তেৰ কোটি লোকৰ চাকৰি যোৱাৰ আশংকা কৰিছে বিশেষজ্ঞাসকলে বহু কোম্পানী আৰ্থিক ক্ষতিৰ কাৰণে কৰ্মচাৰী ছাঁটাই কৰাৰ পূৰ্বা দিছে অৰ্থনীতিবিদসকলে চাকৰি ৰক্ষা কৰিবলৈ চৰ্চা বিত্ত মন্ত্ৰালয়ৰ বন্ধুকাল চতুৰ্থ খবৰটো হ'ল আন্তঃৰাষ্ট্ৰীয় বজাৰত সুৰা সুৰে কমিছে খাৰুৱা তেলৰ দাম কিন্তু অসমত শীঘ্ৰেই বাঢ়িব পেট্ৰল ডিজেলৰ মূল্য সোমবাৰে ভাৰতীয় টকা হিচাপে এক লিটাৰ খাৰুৱা তেলৰ মূল্য সাত টকালৈ হ্ৰাস পাইছে আন্তঃৰাষ্ট্ৰীয় বজাৰত সুৰা হুৰে কমিছে খাৰুৱা তেলৰ মূল্য কৰণাৰ সংকটৰ কাৰণে বিশ্বৰ অৰ্থনীতি স্তব্ধ প্ৰায় পৰিছে আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত একৈছ বছৰৰ ভিতৰত সৰ্বনিম হৈছে খাৰুৱা তেলৰ মূল্য সোমবাৰে এ বটল পানীতকৈও সস্তা হৈছে পেট্ৰলৰ মূল্য প্ৰতি ভেবেৰেল খাৰুৱা তেলৰ বিক্ৰী হৈছে পোন্ধৰ ডলাৰ অৰ্থাৎ বৰ্তমান দৰলৈ চাই ভাৰতীয় টকা হিচাপত প্ৰায় এঘাৰশ চল্লিছ টকা হৈছে সেইমৰ্মে এক ভেবেৰলত যিহেতু এশ ঊনষাঠি টকা লিটাৰ তেল থাকে গতিকে এক লিটাৰ পেট্ৰলৰ মূল্য ভাৰতীয় হিচাপত হৈছে গৈ সাত টকা তেৰ পইচা এ বটল খোৱা পানীৰ দামত ভাৰতত সাধাৰণতে দহ টকা আৰু সেই দিহৰ পৰা খাৰুৱা তেল এতিয়া পানীতকৈও সস্তা দৰত হৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত এই মূল্য আগন্তুক সময়ত হ্ৰাস পাব আৰু শীঘ্ৰেই প্ৰতি বেৰেলত দহ ডলাৰ হ'ব পূৰ্ণাংগমন কৰা হৈছে উল্লেখ যে ভাৰতে নিজৰ প্ৰয়োজনৰ প্ৰায় আশী শতাংশ তেল আমদানি কৰে আৰু ইয়াৰ বাবদ ভাৰতে প্ৰতি বছৰে এশ আৰৱ ডলাৰ খৰচ কৰিবলগীয়া হয় ডলাৰৰ বিপৰীতে টকাৰ মূল্য অৱনমিত হ'লে সেই আমদানি খৰচ বাঢ়ি যায় ভাৰতে নিজৰ খৰচ মিলাবলৈ কৰৰ হাৰ উচ্চ ৰাখিবলগীয়া হয় এই প্ৰসংগতে তেওঁ ডিজেল পেট্ৰলৰ মূল্যৰ ওপৰত অধিক কৰ আৰোপ কৰাৰ সম্ভাৱনা প্ৰকাশ কৰি কয় পেট্ৰল ডিজেলৰ দাম আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কমিছে আমি কৰ বঢ়াব পাৰোঁ বন্ধুকল আজিৰ পঞ্চম খবৰটো হ'ল কেতিয়া খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ কি ক'লে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুলৰ সন্দৰ্ভতো হ'ব বিশেষ আলোচনা সৰ্বত্ৰ এতিয়া কৰোণাৰ সংসাৰ কৰোণাক প্ৰতিহত কৰিবলৈ দেশত তিনি মে' পৰ্যন্ত বৃদ্ধি কৰা হৈছিল লকডাউনৰ সময়সীমা লকডাউনৰ ফলত এতিয়া বন্ধ হৈ আছে ৰাজ্যৰ বিদ্যালয় মহাবিদ্যালয়সমূহ নতুন বৰ্ষৰ আৰম্ভণিতে এনেদৰে বিদ্যালয়সমূহ বন্ধ হৈ পৰাত এতিয়া সময়ত পৰিছে ছাত্ৰ ছাত্ৰীসকল এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে কেতিয়া খোলা হ'ব শিক্ষা অনুষ্ঠানসমূহ সোমবাৰে সংবাদমেল সম্বোধন কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়ে এক বিশেষ ইংগিত কেতিয়া স্কুল কলেজ খোলা হ'ব এই সন্দৰ্ভত কাইলৈ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আৰু শিক্ষা বিভাগৰ বিষয়াৰ সৈতে আলোচনাত মিলিত হ'ব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু এই বৈঠকতে লোৱা হ'ব পাৰে সিদ্ধান্ত এইদৰে বৈঠকত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুলৰ সন্দৰ্ভতো হ'ব বিশেষ আলোচনা